মৰমৰ ছাত্ৰ-ছাত্ৰীসকল পুনৰ এটি ভিডিঅলৈ তোমালোকক স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিম চতুৰ্থ শ্ৰেণীৰ গণিতৰ আঠ নং পাঠ অৰ্থাৎ হৰণ নামৰ পাঠটিৰ পৃষ্ঠা নম্বৰ আশীত থকা অৰ্থাৎ পেজ নম্বৰ 80 তোমালোকে উলিয়াই লোৱা। এইটো পৃষ্ঠাত থকা ক্ৰিয়াকলাপসমূহ কি আছে আমি চাওঁ বলাচোন। ষোল্লটা মণি চাৰিটাকৈ ললে কেইধাৰী মালা গাঁঠিব পাৰিব। ইয়াত মণি আছে ষোল্লটা, এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ এঘাৰ বাৰ তেৰ চৈধ্য পোন্ধৰ ষোল্ল। গতিকে ষোল্লটা মণি আছে, এই ষোল্লটা মণিৰে কেইধাৰী মালা গাঁঠিব পাৰিব, অৰ্থাৎ এধাৰী মালাত থাকিব চাৰিটাকৈ মণি। ইয়াত চোৱা এটা ঘৰত কিমানকৈ আছে, চাৰিটাকৈ আছে প্ৰতিটো ঘৰত। গতিকে এধাৰী মালাত যদি চাৰিটাকৈ থাকে তেতিয়াহ'লে কেইধাৰী মালা গাঁঠিব পাৰিব, এধাৰী দুধাৰী তিনিধাৰী চাৰিধাৰী পাৰিব। সেইকাৰণে ইয়াত আমি কি লিখিব পাৰিম, তাৰমানে ষোল্লটা মণি, তাৰমানে অৰ্থাৎ আমি এইটো বুজিম যে ষোল্লক যদি চাৰিৰে ভাগ কৰা হয় তেতিয়াহ'লে এটা ভাগত চাৰিটাকৈ পৰিব। ঠিক আছে, সেইকাৰণে আমি ইয়াতে কি লিখিম, চাৰি চাৰিধাৰী মালা। এতিয়া এইটো কি আছে চাবা, আঠটা মণি চাৰিটাকৈ ল'লে কেইধাৰীয়ে মালা গাঁঠিব পাৰিব। ইয়াত মণি আছে কেইটা, আঠটা, গতিকে কেইটাকৈ লৈছে, চাৰিটাকৈ লৈছে। চোৱা ওপৰৰ ঘৰটোত চাৰিটা আৰু তলৰ ঘৰটোতো চাৰিটা, গতিকে চাৰিটাকৈ ল'লে কেইধাৰীয়ে মালা হ'ব, দুধাৰী, হয়নে, এধাৰী দুধাৰী। গতিকে আমি তাৰমানে আঠক চাৰিৰে হৰণ কৰিলে বা ভাগ কৰিলে দুটাকৈ পৰে, দুইধাৰী মালা। এতিয়া নেক্সট চাবা, দহটা মণি দুইটাকৈ ল'লে কেইধাৰীয়ে মালা গাঁঠিব পাৰিব। ইয়াত দহটা মণি আছে, চবতে দুটা দুটাকৈ লৈছে, গতিকে কেইধাৰী হ'ব, এক দুই তিনি চাৰি পাঁচ, অৰ্থাৎ পাঁচধাৰী মালা গাঁঠিব পাৰিব। পোন্ধৰটা মণি পাঁচটাকৈ ল'লে কেইধাৰী মালা গাঁঠিব পাৰিব। ইয়াত মণি আছে পোন্ধৰটা, ইয়াত পাঁচটা, ইয়াত পাঁচটা, ইয়াত পাঁচটা, পোন্ধৰটা আছে, পাঁচটাকৈ লৈছে, সেইকাৰণে প্ৰতিটো ঘৰতে পাঁচটা পাঁচটা আছে। গতিকে কেইধাৰী হ'ব, এধাৰী দুধাৰী তিনিধাৰী, ইয়াত লিখিবা তিনিধাৰী মালা। শেষৰটো চাবা কি আছে, চৌব্বিছটা মণি ছয়টাকৈ ল'লে কেইধাৰী মালা গাঁঠিব পাৰিব। ইয়াত মণি আছে চৌব্বিছটা আৰু ছয়টাকৈ লৈছে, চোৱা এটা ঘৰত বা এটা বাকচত ছয়টাকৈ লৈছে, গতিকে কিমানটা ঘৰ হ'ল, এক দুই তিনি চাৰি, ইয়াত কি হ'ব, চাৰি। এতিয়া বলাচোন শিপিঠিত কি আছে আমি চাওঁ, ছবি চাই চিন্তা কৰি কোৱা আৰু লিখা। এই ছবিখনত তোমালোকে কি দেখিছা, এই ছবিখনত এক পিঠা আছে, এক পিঠা কেইটা আছে তোমাক ইয়াতে সুধিছে, ডলাত কেইখন পিঠা আছে, আমি হিচাপ কৰোঁ চোৱা, এক দুই তিনি চাৰি পাঁচ ছয় সাত, পিঠা কেইখন আছে, সাতখন আছে, আমি ইয়াতে কি লিখিম, ডলাত কেইখন পিঠা আছে, সাতখন, সাতখন, ঠিক আছে। আকৌ সুধিছে, কৰবী আৰু কমলৰ মাজত পিঠা কেইখন সমানে ভগালে প্ৰত্যেকে কেইখনকৈ পিঠা পাব, পিঠা আছিলে সাতখন, এক দুই তিনি চাৰি পাঁচ ছয় সাত, এক দুই তিনি চাৰি পাঁচ ছয় সাতখন আছিলে। এতিয়া কৰবী আৰু কমলৰ মাজত ভগাব কৈছে, চাবা কৰবী আৰু কমল ইহঁত দুটাৰ মাজত ভগাব লাগে, আমি সমান সমান ভগাব লাগিব, ঠিক আছে। গতিকে আমি প্ৰথমতে দুটা ল'লোঁ, এটা দিলোঁ কৰবীক, এটা দিলোঁ কমলক, সমান সমান পালেনে, কৰবীও এটা পালে কমলক এটা পালে। এবাৰ এই দুটাৰ পৰা লৈছোঁ, কৰবীক দিলোঁ এটা, তাৰপাছত কমলক দিলোঁ এটা, এই দুটা গ'ল সমান সমান পালে, কমলক পালে দুটা, কৰবীও পালে দুটা। নেক্সট এই দুটা লৈছোঁ, এই দুটাৰ কৰবীক দিলোঁ এটা আৰু কমলক দিলোঁ এটা, তাৰমানে কমলক তিনিটা পালে, কৰবীও তিনিটা পালে,
কিন্তু ইয়াত এটাহে আছে, এতিয়া যদি কৰবীক যদি দিওঁ কৰবীৰ বেছি হৈ যাব, কমলক যদি দিওঁ কমলৰো বেছি হৈ যাব, এটা বেছি হৈ যাব। অৰ্থাৎ কৰবীয়ে পালে তিনিটা আৰু কমলে পালে তিনিটা। গতিকে আমি কি লিখিম, এতিয়া আছে কৰবী আৰু কমলৰ মাজত পিঠা কেইখন সমানে ভগালে প্ৰত্যেকে কেইখনকৈ পিঠা পাব, তাৰমানে তিনিখনকৈ পাব, হয়নে? তিনিখন কৰবীয়ে তিনিখন পাব, কমলে তিনিখন পাব, কেইখন পিঠা বাকী থাকিব? মই যে কৈছিলোঁ বাকী থাকিল এই এখন পিঠা বাকী থাকিল, হয়নে? গতিকে এখন পিঠা বাকী থাকিব, এখন। তোমালোকে নিশ্চয় এইটো ভালদৰে বুজি পাইছা। এতিয়া বলাচোন এই ছবিখনলৈ আহোঁ। এই ছবিখনত কি কৈছে আমি চাওঁ। এই ছবিখনত তোমালোকে নাও দেখিছা দুখন, এখন দুখন, আৰু ল'ৰা ছোৱালী কিমান আছে আমি চাওঁ বলাচোন। এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন, ল'ৰা ছোৱালী নজন আছে। ইয়াত তোমালোকে সুধিছে কেইজন ল'ৰা ছোৱালী নাওত উঠিবলৈ ৰৈ আছে, আমি কি লিখিব পাৰিম? নজন। আৰু মুঠ নাওৰ সংখ্যা কেইখন? নাওৰ সংখ্যা দুখন, এই দুখন, এইখন আৰু এইখন, দুইখন। আৰু কি কৈছে চাবা, এখন নাওত চাৰিজনকৈ উঠিব পাৰিলে কেইজন উঠিব পাৰিব? গতিকে ইখন নাওত চাৰিজন উঠিলে আৰু ইখন নাওতো চাৰিজন উঠিলে, গতিকে চাৰিজন চাৰিজন কিমান হ'ল? আঠজন হ'ল। সেইকাৰণে ইয়াতে লিখিছে এখন নাওত চাৰিজনকৈ উঠিব পাৰিলে কেইজন উঠিব পাৰিব? আঠজনে উঠিব পাৰিব, আঠজন। কেইজনে উঠিবলৈ নাপাব? ইয়াত ল'ৰা ছোৱালী আছিলে নজন, গতিকে একজনে নাপাব, ইয়াত লিখিবা একজন, একজনে নাপালে বা নাপাব। ছাত্ৰ ছাত্ৰীসকল, আশা কৰিছোঁ তোমালোকে এইখিনি ভালদৰে বুজি পাইছা। ইয়াৰে পৰৱৰ্তী ভিডিঅ'ত আমি পুৰণৰ নেওঁতাৰ সহায়ত ভাগ কৰোৱা আমি ইয়াৰ পৰা আলোচনা কৰিম। গতিকে যিসকল ছাত্ৰ ছাত্ৰীয়ে আজি এই ভিডিঅ'টো নতুনকৈ চাইছা, তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিবা যাতে আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ পাই থাকা। এতিয়া ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।